নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আহকচোন আজি মোৰ নতুন ৰেচিপি এটা লৈ মই পাকঘৰলৈ যাওঁ। আজি মোৰ বাৰ্থডে স্পেচিয়েল হিচাপে মই বিৰিয়ানী বনাবলৈ লৈছোঁ। দম বিৰিয়ানী বনাম আৰু চিকেন কাৰী বনাম। আহকচোন মই পাকঘৰলৈ যাওঁ। এয়া হ'ল ব্ৰইলাৰ মাংস 1 কেজি। এয়া মই লৈছোঁ দৈ এবাটি। এয়া দৈ, এয়া হালধি 1 চামুচ, এয়া কাশ্মীৰী মিৰ্চ জলকীয়া গুড়ি কালাৰটো, আৰু এয়া আপোনাৰ সোৱাদ অনুসৰি নিমখ, এয়া জিৰা পাউডাৰ 1 চামুচ, এয়া ধনিয়া পাউডাৰ 1 চামুচ। এতিয়া মই মাংসখিনি এইখিনি সানি থৈ দিম মেৰিনেট কৰি। প্ৰথমতে লৈছোঁ এয়া দৈ। দৈ লৈছোঁ, তাৰপিছতে এয়া মই হালধি লৈছোঁ। এয়া হালধি, এয়া জলকীয়া গুড়ি, এয়া হ'ল জিৰা গুড়ি, আৰু এয়া ধনিয়া গুড়ি। আৰু এয়া আপোনাৰ 1 চামুচ সোৱাদ অনুসৰি নিমখ। এতিয়া মই এইখিনি আপোনাৰ ভালকৈ সানি থৈ ল'ম। এইখিনি মই আধা ঘণ্টা সময় ৰাখি থ'ম, মেৰিনেট কৰি থ'ম। সুন্দৰকৈ মই এয়া মাংসখিনি আনি থৈ লৈছোঁ। সম্পূৰ্ণ মছলা মিক্স হৈছে। এয়া মই আধা ঘণ্টা এনেকৈ ৰাখি থ'ম। আধা ঘণ্টা ৰাখি এয়া মই এনেকৈ ঢাকি দিছোঁ। এয়া গুচাই লোৱা নহৰু মাংসৰ কাৰণে। এয়া দুটা পিঁয়াজ লৈছোঁ, গুচাই লৈছোঁ। এয়া আদা, আদা লৈছোঁ। এয়া জলকীয়া লৈছোঁ। এইখিনি মিক্সিত মাৰি লওঁ, কাটি মিক্সিত মাৰি লওঁ। আলু লৈছোঁ, মই বিৰিয়ানী বনাব লৈছোঁ যে আলু লৈছোঁ 3টা, আৰু এয়া কণী লৈছোঁ। এনেকৈ কাটি লৈছোঁ। কাটি লৈ বইল কৰি ল'ম। এয়া মই গেছটো অন কৰি লৈছোঁ। পানী দিছোঁ, পানী দি মই এয়া কণী দিছোঁ। ইয়াত লগতে আলু দিছোঁ, আৰু মই অলপ নিমখ দি দিওঁ কণীকেইটা নাফাটিবলৈ। এয়া নিমখ অলপ দি দিছোঁ। ইয়াত এয়া চিকেনটোৰ কাৰণে মই এয়া কেৰাহী তুলিছোঁ। এয়া কেৰাহী গৰম হৈছে, মই ইয়াত তেল দিছোঁ চিকেনৰ কাৰণে। মই মানে বিৰিয়ানী বনাম, আজি দম আলু বিৰিয়ানী বনাম, তাৰ বাবদ চিকেনটো বেলেগে বনাম, কাৰণ সকলোৱেতো চিকেন নাখায়। সেইকাৰণে আপোনাৰ বিৰিয়ানীটো মই এক্সট্ৰাকৈ বনাম আৰু চিকেনটো এক্সট্ৰাকৈ বনাম। এয়া মই পিঁয়াজ দিছোঁ, পিচি লোৱা পিঁয়াজ। এয়া নহৰু আদা পেষ্ট লগত জলকীয়া। এয়া নহৰু আৰু আদা পিঁয়াজৰ পেষ্ট ভালকৈ ভাজি লওঁ। নহৰু চোৱা হোৱাৰ লগে লগে চিকেনখিনি দিম। বিলাহী দিছোঁ অলপ। দুচামুচ বিলাহী দি এইখিনি এয়া ভাজি লৈছোঁ। বিলাহীখিনি গ্ৰেটাৰত মাৰি লৈছোঁ, তেতিয়া অকণ সোনকালে হ'ব। এয়া
অলরেডি ভাত খাইছে আৰু পিঁয়াজ নহৰু আদা জলকীয়া পেষ্টটো আৰু বিলাহী। এতিয়া মই লাহেকৈ এয়া চিকেনটো অথনি মেৰিনেট কৰি থৈছিলোঁ যে 15 মিনিটৰ পিছত এয়া চিকেনটো হৈ গ'ল, মই ইয়াতে চিকেনটো দি দিছোঁ। চিকেনটো দি এয়া মই লৰাই দিছোঁ। আপোনালোকে কেনেকুৱা পায় মোৰ ৰেচিপিবোৰ জনাব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি ছাবস্ক্ৰাইব কৰে কাষত এটা আইকন বেল আছে, আইকন বেলটো বজাই দিব, তেতিয়া মোৰ ৰেচিপিবোৰ মই যিবোৰ ৰেচিপিবোৰ দি থাকোঁ আপোনালোকে পাই থাকিব। মই ইয়াত অলপ এতিয়া পানী দিম, অলপ পানী দিছোঁ, ঢাকি দিম। এতিয়া উতল অহাৰ পিছত আকৌ এবাৰ লৰাই দিম। এয়া মই ঢাকি দিছোঁ। মই ঢাকনিখন দাঙি দিছোঁ। এয়া দেখিছে চিকেন অলৰেডি হৈ গ'ল। চিকেন অলৰেডি হৈ গ'ল। এতিয়া মই লাহেকৈ গেছটো অফ কৰি দিম। এয়া গেছটো অফ কৰি দিছোঁ। এয়া চিকেন হৈ গ'ল। এয়া হ'ল কেশৰ দিয়া গাখীৰ, কেশৰ দি দিছোঁ, কেঁচা গাখীৰ, এয়া কেঁচা গাখীৰ। এয়া হ'ল নহৰু আদা পেষ্ট, এয়া নিমখ, এয়া হ'ল জলকীয়া গুড়ি, কাশ্মীৰী মিৰ্চ পাউডাৰ, এয়া হ'ল বিলাহী, মই পেষ্ট অলপ বনাই লৈছোঁ, এয়া হ'ল আপোনাৰ চাহী বিৰিয়ানী মছলা, এয়া হ'ল জিৰা গুড়ি, এয়া হ'ল ধনিয়া গুড়ি, এয়া দৈ, এয়া হালধি, ইলাচি, লং, শুকান জলকীয়া, ডালচেনি, আৰু এয়া কাটি লৈছোঁ অলপ পদিনা পাত, আৰু এয়া কাটি লৈছোঁ পিঁয়াজ। মই এতিয়া বনাব লৈছোঁ দম আলু বিৰিয়ানী। এয়া মই চচপেনত পানী দিছোঁ, পানী এয়া গৰম হৈছে। ইয়াতে মই ডালচেনি দুটুকুৰামান দি দিছোঁ, লং দুটামান দি দিছোঁ, আৰু ইলাচি আপোনাৰ এনেকৈ কৰি ঢালি পেলাই দুটামান দি দিম। চেণ্টটো ধুনীয়া আহিব। পানীখিনি উতলিলে, পানীখিনি উতলিলে আপোনাৰ চেণ্টটো ধুনীয়া আহিব। তাৰপিছতে মই ইয়াত অলপ ইয়াত এয়া ৰিফাইন অলপ দি দিছোঁ, ৰিফাইনটো দিছোঁ চাউলটো আপোনাৰ এটা এটা হ'ব কাৰণে। এইখিনি মই চাউল ধুই লৈছোঁ, চাউল ধুই লৈছোঁ, এয়া বাচমতি চাউল। বিৰিয়ানীৰ কাৰণে বাচমতিটো হ'লে বেছি ভাল হয়, সেইটো কাৰণে মই বাচমতি চাউল ধুই লৈছোঁ। এতিয়া মই এয়া চাউলটো দি দিছোঁ। এয়া অলপ লৰাই দিছোঁ, তলত নহ'লে লাগি যাব। ইয়াত মই 1 চামুচ এয়া নিমখ দি দিছোঁ। এইখিনি আপোনাৰ দিব, সম্পূৰ্ণ নিসিজাওঁ, আধা সিজাম, জাষ্ট
আপনি ধরক 80% ভিজালো, ভিজার পিছন মই পানিটো ইয়ার পা কাঢ়ি দিম। এয়া মই লড়াই দিছো আৰু মই ইফালে আলু আৰু ডিমটো কণীটো মই ফ্রাই কৰি লম। এয়া মই এতিয়া এই দৈ দিছো, এয়া জলকীয়া গুড়ি, জলকীয়া গুড়ি আপোনাৰ দিছোঁ ডেৰ চামুচ হ'ব আৰু, এক চামুচতকৈ অলপ বেছি। এয়া আপোনাৰ জিৰা গুড়ি এক চামুচ, এয়া ধনিয়া গুড়ি, ধনিয়া গুড়িটো অকণমান বেছিকৈ দিছোঁ ডেৰ চামুচমান হ'ব। হালধি দিম এয়া এক চামুচ, তাতে অকণমান বেছিকৈ দিম। চাহি বিৰিয়ানী মছলা আপোনালোকে এক চামুচ দি দিব, মই এই এক চামুচ চাহ চামুচৰ এক চামুচ দিছোঁ, এয়া এক চামুচ। এনেকৈ মিশ্ৰণটো বনাই ল'ম, এয়া মই মিশ্ৰণটো বনাই লৈছোঁ। অলপ পানী দিম ইয়াত, অকণমান পানী দিছোঁ মিশ্ৰণটোৰ কাৰণে। এয়া মই মিশ্ৰণটো বনাই ল'লোঁ, প্ৰথমতে আলুখিনি আৰু কণীকেইটা ফ্ৰাই কৰি ল'ম অলপ তেল দি। অলপ ৰিফাইন দি ফ্ৰাই কৰি ল'ম। এয়া মই প্ৰথমতে কণীকেইটা ফ্ৰাই কৰি জলকীয়া গুড়ি দি দিছোঁ আৰু ইমান নাজান ইয়াৰ নিমখ দি দিছোঁ। এই যে কণীটো যেনেকৈ ফ্ৰাই কৰি লৈছিলোঁ ঠিক তেনেকৈ মই তেলটো গৰম হোৱাৰ লগে লগে ইয়াত আলুটো ফ্ৰাই কৰি ল'ম। তেলটো গৰম হৈছে নি চাইছোঁ, আলুটো মই ফ্ৰাই কৰি লৈছোঁ। অলপ আলু দি দিছোঁ, কালাৰটো আহিবৰ কাৰণে ইয়াৰ জলকীয়া গুড়ি অকণমান দি দিছোঁ আৰু অলপ নিমখ দিম সোৱাদ অনুসৰি। এয়া আপোনাৰ সোৱাদ অনুসৰি নিমখ অলপ দিয়া হৈছে। মানে ফ্ৰাই কৰি নলয় আলুটো, মই কিন্তু ফ্ৰাই কৰি লওঁ। কাঢ়ি লৈছোঁ ফ্ৰাই কৰা আলুটো, এয়া মই ফ্ৰাই কৰা আলুটো কাঢ়ি লৈছোঁ। তেলটো দিছোঁ আপোনাৰ, এই পিঁয়াজ কাটি লৈছোঁ আধা মই ইয়াত দিম, আধা দিছোঁ। এতিয়া মই এই শুকান জলকীয়াকেইটা থৈছিলোঁ যে এইকেইটা দিছোঁ আৰু ইয়াত লং কেইটামান দিছোঁ, ডালচেনি দিছোঁ আৰু মই ইলাচি দিম। এতিয়া ইলাচিকেইটা মই ফালি দিম, এয়া মই ইলাচিকেইটা ফালি দিছোঁ। ভাত খাইছোঁ আৰু ধুনীয়া এটা চেণ্ট ওলাব।
এতিয়া যে মই আপোনাৰ এটা মিশ্ৰণ বনাই থৈছিলোঁ মচলাৰ মিশ্ৰণ, এই মচলাৰ মিশ্ৰণটো ইয়াত দি দিছোঁ। গেছটো কমাই ল'ব, তেতিয়া মচলাখিনি ভাজ খাব। এয়া মই এতিয়া এই মচলাৰ মিশ্ৰণৰ পানীখিনি দি দিছোঁ। এতিয়া মই এই বিলাহীখিনি পিচি থৈছিলোঁ যে এটা, সেই বিলাহীটো দি দিছোঁ। এতিয়া লৰাই দিছোঁ, দি দিছে, ধুনীয়া এটা কালাৰ আহিছে, দেখিছেনে? এয়া কালাৰ আহিছে। অকণমান শুকাব দিম, মচলাখিনিও ভাজ খাই যাব আৰু মই অকণ শুকাব দিম। মচলা ভাজ খাইছে আৰু এয়া পইচা উনিছে, দেখিছে? এই ভাজি লোৱা আলুখিনি এতিয়া মই ইয়াত দি দিম। কণীকেইটাও দি দিছোঁ, এটা এটা কৰি কণীও দি দিছোঁ। এতিয়া মই ইয়াত লৰাই দিছোঁ, হৈ গৈছে আৰু। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া মই অলপ পিঁয়াজ থৈছিলোঁ যে, সেই পিঁয়াজটো মই অলপ ৰঙচুৱাকৈ ভাজি ল'ম। ৰঙচুৱাকৈ ভাজি লৈছোঁ। এতিয়া এয়া হৈ গ'ল, দেখিছে? আপোনালোকে যদি মোৰ চেনেলটো প্ৰথম আহিছে, চাব কেনেকুৱা পায় জনাব, লাইক কৰিব, কমেণ্ট এটা দিলে ভাল পাম, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰি কাষৰ আইকন বেলটো বজাই দিব অনুগ্ৰহ কৰি, ৰিকুৱেষ্ট কৰিছোঁ এটা। আপোনালোকে যদি তেনেকৈ ছাবস্ক্ৰাইব কৰে, আপোনালোকে মোৰ ৰেচিপিবোৰ পাই থাকিব আৰু ময়ো উৎসাহিত হৈ আৰু বনাবলৈ চেষ্টা কৰিম। সেয়া মই লৰাই দিছোঁ, অলপ ঢাকি দিওঁ। তেল দিছোঁ চাউল তেলত, চাউল অলপ দি লৈ ইয়াত মই এনেকৈ কৰি মেলি দিছোঁ। মেলি দিছোঁ। এতিয়া মই ইয়াত কণীটো এয়া মই অলপ মচলাটো দি দিছোঁ। এতিয়া আকৌ মই আপোনাৰ ইয়াত এয়া মই পিঁয়াজটো যে ভাজি লৈছিলোঁ, এই পিঁয়াজটো অলপ এয়া ইয়াত দি দিছোঁ। মই দুই তৰপ কৰিয়ে বনাইছোঁ, তিন তৰপ নকৰোঁ। ইয়াত অলপ এয়া ঘিউটো দি দিছোঁ। ইয়াত আপোনাৰ ইয়াত অলপ ইয়াত
কারি এনেকে করে দিয়ে দিছো। এয়া যে কেঁচুর আর গাখির দি থাকছিল অল্প এনেকে করে এতিয়া মই আকো এটু আপনার রাইসটু দি আছো। খুব ধুনিয়া সেন্ট আহিছে শাহী বিরিয়ানি মশলাটো দিয়ার কারণে। এতিয়া মই ইয়াত আকো কণী আলু আলু দি দিছো। এতিয়া মই কাটি লওয়া পদিনাখিনি এর উপর দি দিছো। আকো এই ভাজি লওয়া পেঁয়াজখিনিও এনেকে করে উপর অল্প দি দিছো। কেশরখিনিও অল্প দি লৈছো। মই আকো উপর এতিয়া এয়া একেবারে লাস্টত এইখানে অল্প পেঁয়াজ মই দি তার উপর অকমান ঘি দি এয়া অল্প ঘি দি দিছো। একেবারে লাস্টত এয়া মই গাখির আর কেশরটো দি পেলায় ধুনিয়াক ঢাকি দিম নাযাবর কারণে। মই এতিয়া ইয়াত এটু দি দিছো। এতিয়া মই 10 মিনিট এনেকে থৈ সিমত থৈছো। 10 মিনিট থৈ পেলায় হয়ে যাব, তারপর মই অফ করে দিম গ্যাসটো। এয়া দম বিরিয়ানি এয়া হয়ে গেল। এয়া চাওকচোন এয়া দম বিরিয়ানি দেখবো সাগে সচাকে ধুনিয়া হয়েছে সাগে। এয়া মই লড়াই দিছো দম বিরিয়ানি। এতিয়া গরমে গরমে আপনাদের যোনে মানে চিকেন খায় চিকেনের লগত পরিবেশন করব পাৰিব, আর যোনে মানে ভেজ খায় ভেজর লগতো পরিবেশন করব পাৰিব। এইখিনি মোৰ বিরিয়ানি হয়ে গেল।